মেৰাপানীত করুণ ঘটনা। খাদ্যর বিহক্রিয়াত একটা পরিয়ালর তিনিগৰাকীৰ মৃত্যু, মৃত্যু স্বামী স্ত্রী আর পুত্র সন্তানর। ঘাটমাউরা এটি আঠমহিয়া শিশু। 2 এপ্রিলর ঘটনা। মেৰাপানী সীমান্তর কেইবাটাও পরিয়ালর লোকে পাহাড়ৰ পৰা সংগ্রহ কৰিছিল কাঠফুলা, কিন্তু এয়া আছিল বনরিয়া বিষাক্ত কাঠফুলা। কাঠফুলা খোৱাৰ পিছতে 13 গৰাকী লোক অসুস্থ, 11 গৰাকীক হাসপাতালত ভর্তি। মেৰাপানী, গোলাঘাট আৰু যোৰহাটৰ চিকিৎসালয়ত ভর্তি লোক কেইগৰাকী, কিন্তু খাদ্যৰ বিষক্রিয়াত মৃত্যু হয় একেটা পৰিয়ালৰ 3 গৰাকী লোকৰ। মৃত্যু তৰালি বৰ্মন নামৰ 1 গৰাকী মহিলাৰ। মৃত্যু তৰালি বৰ্মনৰ স্বামী প্ৰফুল্ল বৰ্মনৰ। মৃত্যু বৰ্মন দম্পতীৰ 2 বছৰীয়া সন্তান হেমন্ত বৰ্মনৰ। খাদ্যৰ বিষক্রিয়াত এটা পৰিয়ালৰে 3 গৰাকীৰ মৃত্যু। খাদ্যৰ বিষক্রিয়ায় নিঃশেষ কৰি দিলে এটি পৰিয়াল। বৰ্মন দম্পতীৰ 8 মহীয়া পুত্ৰ সন্তান ৰৈ গ'ল খাটমাউৰা হৈ। ইপিনে আন 5 গৰাকী লোকৰো সংকটজনক অৱস্থা। যখন মেডিকেলত মানে এইটো পহিলাতে আপোনাৰ পাহাৰৰ পৰা মানে কাঠফুলা খাইছিলে তেখেতলোকে, প্ৰায় 11 জনমান মানুহ আছিলে। 11 জনমান মানুহৰ ভিতৰত 5 জন মই গোলাঘাট চিভিলত মই ভৰ্তি কৰিলোঁগৈ। তাৰপৰা পিছত দেখিলোঁ শিশু দুটা ইয়াত তাৰমানে যোৰহাট চিকিৎসালয় নিছিলে তেখেতলোকৰ গাৰ্জেনে। গাৰ্জেনে নি পেলাই তাত এই চিকিৎসা শিশু চিকিৎসা নাই বুলিকে সেই শিশু দুটাক ঘূৰাই পেলাই পঠিয়াই দিলে। পিছদিনাখন দেখিলোঁ ছিৰিয়াছ, তেতিয়া মোৰ একোৰ খানদানো নহয়, মই বৰুৱা লিখোঁ তেখেতলোক বৰ্মন লিখে, কিন্তু গাৰ্জেন নথকাৰ দুখত মই নিজে নিপনানি গোলাঘাট চিকিৎসালয়ত ICUত মই নিজৰ ডকুমেণ্টছ দি মই ভৰাই থৈ আহিলোঁ তেখেতলোকক। তাৰপৰা যিকেইদিন 3 দিনমান থাকিলে, 3 দিনমান থকাত গোলাঘাটত চিকিৎসা নোৱাৰ কাৰণে তেখেতলোকক যোৰহাটলৈ FIR দিলে। যোৰহাটত FIR, তাত আজি যোৱা ৰাতি শিশুটো মৃত্যু হৈছে। ইমান ভয়ংকৰ দুৰ্যোগৰ পিছতো স্থানীয় বিধায়ক আৰু জিলা প্ৰশাসনে এইসকল লোকৰ এই পৰ্যন্ত খবৰ নোলোৱাত সৃষ্টি হৈছে তীব্ৰ ক্ষোভৰ। আমাৰ দুখ কৰিবলগীয়া কথা, গোলাঘাট প্ৰশাসনৰ কোনো এজন মানুহ, বিধায়ক হওক বা ডাঙৰ মানুহ এজন আহি পেলাই আমাক যদি 2 এষাৰ যদি কথা যদি আমাক অনুমতি এটা দিলে হয়, আমি তেতিয়া নথৈ এটা আনন্দ পালোঁ হয়। আজি মানুহে অকল আমিয়ে নহয়, আমাৰ অসমবাসী ৰাইজ সকলোৱে মনত মন দুখ কৰিছে যে ইমান ডাঙৰ কাণ্ডটো ঘটাৰ ভিতৰতো যে গোলাঘাট জিলা প্ৰশাসনৰ কোনো এজন আহি পেলাই আমাক দেখা কৰা নাই, এটা কথা সোধা নাই। এতিয়া মৃত তথা অসুস্থ লোকসকল সন্দৰ্ভত প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। মেৰাপানীৰ পৰা মহেন্দ্ৰ দাসৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।